নমস্কার প্রাইম টাইম 18 লৈ স্বাগতম স্টুডিওত মই পাপৰি অসম বিধানসভাৰ শীতকালীন অধিবেশনৰ প্ৰথম দিনটোত গেৰুৱা বহন পিন্ধিবলে হাজু হল ৰহাৰ কংগ্ৰেছী বিধায়ক সচিকান্ত দাস ৰাজনৈতিক মহলক এক প্ৰকাৰ হতচকিত কৰি সদনৰ মজিয়াত মুখ্যমন্ত্ৰীৰ ওচৰত আঠু লৈ বিজেপিৰ যোগদানৰ স্পষ্ট ইংগিত দিলে সচিকান্তই হয়তো দুই এদিনতে কংগ্ৰেছৰ বিধায়ক হিচাপে অধ্যক্ষ বিশ্বজিৎ দৈমাৰীৰ হাতত পদত্যাগ পত্ৰ দি আনুষ্ঠানিকভাৱে বিজেপিৰ যোগদান কৰিব সচিকান্তই ইজনৰ পিছত সিজন কংগ্ৰেছ বিধায়কে বিজেপি যোগদান কৰাৰ পিছত এবাৰ শাসকীয় দলটোলৈ বাদ বুলিলে ৰহাৰ কংগ্ৰেছ বিধায়কগৰাকীয়ে সদনৰ চৌহদত মুখ্যমন্ত্ৰীৰ লগতে ৰাজ্যিক বিজেপি সভাপতি ভৱেশ কলিতাই গামোচা পিন্ধাই বিজেপিলৈ আদৰিলে সচিকান্ত দাসক লগে লগে মুখ্যমন্ত্ৰী ভৰি চুই সেৱা কৰিলে সচিকান্ত এক নোহোৱা নোপোজা ঘটনা সংঘটিত হল আমি দেখুৱাইছো এয়া ভিতৰ ভাগৰ সেই মুহূৰ্তৰ সেই দৃশ্য যি কেমেৰাত বন্দী হৈছিল আৰু উল্লেখ কৰিব পাৰি এইখিনিতে যে বিগত নিৰ্বাচনত অগপা প্ৰাৰ্থী বিষ্ণু দাসক পৰাস্ত কৰিছিল এই সচিকান্তই সচিকান্তৰ বিজেপি গমন কংগ্ৰেছৰ বাবে আন এটা মুখ্যম আঘাত বিজেপিৰ প্ৰতি আকৰ্ষিত হৈ কংগ্ৰেছ ত্যাগ কৰিব বুলি সংবাদ মাধ্যমৰ আগত মন্তব্য কৰে সচিকান্ত দাসে আৰু ইয়াৰ পূৰ্বে সুশান্ত বৰগোহাঁই ৰূপজ্যোতি কুৰ্মী অজন্তা নেওগৰ লগতে বিজেপি যোগদান কৰিছিল এ আই ডি এফৰ ফণি তালুকদাৰেও পুনৰ সেই দৃশ্য দেখুৱাইছো আজি অসম বিধানসভাৰ শীতকালীন অধিৱেশনৰ প্ৰথম দিনৰ মজিয়াত হোৱা এয়া এটা নোহোৱা নোপোজা কথা য'ত দেখিবলৈ পোৱা গ'ল গেৰুৱা বহন পিন্ধিবলৈ সাজু হ'ল ৰহাৰ কংগ্ৰেছী বিধায়ক সচিকান্ত দাস মুখ্যমন্ত্ৰীগৰাকীৰ ভৰিত চুই তেওঁ সেৱা কৰিলে ৰাজনৈতিক মহলক এক প্ৰকাৰ হতচকিত কৰি সদনৰ মজিয়াত মুখ্যমন্ত্ৰীৰ ওচৰত আঁঠু ল'লে আৰু লগতে এয়া এক স্পষ্ট ইংগিত বহন কৰিলে সচিকান্তই যে বিজেপিত অতি কম সময়ৰ ভিতৰতে যোগদান কৰিব হয়তো দুই এদিনতে কংগ্ৰেছৰ বিধায়ক হিচাপে অধ্যক্ষ বিশ্বজিৎ দৈমাৰীৰ হাতত পদত্যাগ পত্ৰ দি আনুষ্ঠানিকভাৱে বিজেপিত যোগদান কৰিব বৰ অসমৰ সুসন্তান অসমৰ বি লাচিত খ্যাত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত আজি প্ৰতিটো জাতি জনগোষ্ঠীৰ মাজত যিটো একতা যিটো বিশ্বাস যিটো উন্নয়ন যিটো আৰ্থ সামাজিক ব্যৱস্থা এই ত্বৰান্বিতভাৱে আগবাঢ়ি গৈছে আৰু তেখেতে এজন কৰ্ম প্ৰতিশ্ৰুতি দি প্ৰতিশ্ৰুতি পালন কৰা এজন কৰ্মপটু নেতা আৰু তেখেতৰ প্ৰতি আগৰ পৰাই মই শ্ৰদ্ধাভাৱ আছিলে আজি ৰহা সমষ্টিৰ উন্নয়নৰ কাৰণে পুৱাতে আহি তেখেতক যেতিয়া মই দেখা কৰিছিলোঁ যে বান গৰাখহনীয়া বা ৰাস্তা ঘাট বা বিভিন্ন জৰাজীৰ্ণ স্কুল শিক্ষানুষ্ঠানসমূহৰ সম্পৰ্কত মই মোৰ ভাতৃ বন্ধু মাননীয় মন্ত্ৰী পীযুষ হাজৰিকা ডাঙৰীয়াৰ লগত মই মুখ্যমন্ত্ৰীগৰাকীক দেখা পোৱাৰ লগ পোৱাৰ সৌভাগ্য হৈছিল আৰু ৰহা সমষ্টিৰ আৰ্থ সামাজিক উন্নয়নৰ ক্ষেত্ৰত মই যিকেইটা দিশ তেখেতক আঙুলিয়াই দিছিলোঁ মোৰ আটাইতকৈ মই গৌৰৱান্বিত আটাইতকৈ মোৰ ভাল লাগিছে খুব পজিটিভলি তেখেতে খুব পজিটিভলি তেখেতে গোটেই কামখিনি মোটামুটি দায়িত্ব লৈ লৈছে গতিকে তেখেতৰ এই মহানুভৱতা তেখেতৰ এই চিন্তা চৰ্চাক মই সন্মান জনাইছোঁ আৰু আগন্তুক সময়ত মই চৰকাৰখনৰ এই এনেধৰণৰ উন্নয়নমূলক কাম আৰু মুখ্যমন্ত্ৰীগৰাকীৰ যোগাত্মক যিটো চিন্তাধাৰা এই চিন্তাধাৰাৰ লগত একাত্ম হৈ পেলাই মই সমষ্টিটোক আগুৱাই লৈ যাব খুজিছোঁ আৰু এগৰাকী কংগ্ৰেছী বিধায়কক বিজেপিলৈ আদৰি মনৰ সন্তোষ ব্যক্ত কৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই সচিকান্ত দাসকটো মই কংগ্ৰেছত থাকাৰ পৰাই জানো তেওঁ এজন এনেকুৱা লিডাৰ নহয় যে ক'ৰবাৰ পৰা আহি ৰাতিতে জন্ম হ'ল ৰাতিতে বিধায়ক হ'ল কংগ্ৰেছত এন এছ ৱাইৰ পৰা কাম কৰে গতিকে এনেকে আৰু বোলে কোনোবাই মাতিলে আহি গ'ল তেনেকুৱা হ'ব পাৰিলে এইফালে সচিকান্ত দাসৰ বিজেপি যোগদান সম্পৰ্কে বিধানসভাৰ বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই প্ৰকাশ কৰিলে নিজস্ব প্ৰতিক্ৰিয়া শশী দাসে মোক মোৰ সতীৰ্থ বিধায়কে জনোৱা মতে বেয়া দিনত কংগ্ৰেছ কৰিছিল তেওঁক বোলে আলফাই এটা সময়ত ডিঙিলৈকে পুতি থৈছিল কংগ্ৰেছ কৰাৰ কাৰণে আৰু এইবাৰ তেওঁক দলে প্ৰাৰ্থিত্ব দি তেওঁৰ সেই ত্যাগক সন্মান জনাইছিল এতিয়া তেওঁ এতিয়া ত্যাগৰ সন্মান এনেকৈ দিব এইটো মই ভবা নাছিলোঁ মই আচৰিত হৈছোঁ তেওঁ কিয় দল ত্যাগ কৰিছে যিটো এতিয়া দেখা পাইছোঁ টিভিত যে মুখ্যমন্ত্ৰীৰ সন্মুখত ভৱেশ কলিতা ডাঙৰীয়া মুখ্যমন্ত্ৰী ডাঙৰীয়া তেওঁ গামোচা দি বিজেপিলৈ আদৰণি জনাইছে আৰু ব্ৰেকিং নিউজ সচিকান্তৰ বিজেপি গমনক লৈ কংগ্ৰেছৰ ধুমুহা বিধায়িনী কক্ষত কংগ্ৰেছৰ জৰুৰী বৈঠক সচিকান্ত কংগ্ৰেছৰ পৰা নিলম্বনৰো সম্ভাৱনা সচিকান্তৰ নিলম্বনক লৈ বৈঠকত সিদ্ধান্ত গ্ৰহণ কৰা হ'ব
সচিকান্তর বিজেপি গমনক লই কংগ্রেসত এতিয়া ধুমুহা আজি পোয়ার ভাগত যেটো দৃশ্য দেখিবলৈ পোৱা গল যেনে ধৰণৰ এটা পৰিবেশ পৰিস্থিতিৰ উদ্ভৱ হল সৃষ্টি হল তাৰ পিছতে এতিয়া কংগ্রেসত এক প্ৰকাৰ ধুমুহা বিধায়িনী কক্ষত কংগ্রেসৰ জৰুৰী বৈঠক আৰম্ভ হৈছে সচিকান্ত কংগ্রেসৰ পৰা নিলম্বনৰ সম্ভাৱনা আছে সচিকান্তৰ নিলম্বনক লৈ বৈঠকত সিদ্ধান্ত আজি গ্ৰহণ কৰা হ'ব ইতিমধ্যে আমি কৈছোঁ যে দেৱব্ৰত শইকীয়াই যি প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে যে কি সময়ত আচলতে সচিকান্তই কংগ্রেসৰ যোগদান কৰিছিল গতিকে সেই কথা তেওঁলোকে পাহৰা নাই বা তেওঁলোকে এটা সময়ত সচিকান্তত আছে যিহেতু ধন্যবাদ বা কৃতজ্ঞ আছিল কংগ্রেসৰ প্ৰতি গতিকে সেয়া ইয়াৰ পাছত আজি যিটো কথা হ'ল বা আজি যিটো ঘটনা সংঘটিত হ'ল বা আজি যেনেধৰণে আঁঠু কাঢ়ি মুখ্যমন্ত্ৰীগৰাকীৰ ওচৰত আঁঠু কাঢ়ি এক প্ৰকাৰ ইয়াৰ নিশ্চিত কৰিলে যে তেওঁ বিজেপি গমনক লৈ গতিকে তেনে পৰিপ্ৰেক্ষিতত এতিয়া এখন বৈঠক অনুষ্ঠিত হৈছে বিধায়িনী কক্ষত কংগ্রেসের জরুরি বৈঠক আহ্বান করা হয়েছে যত হয়তো নিলম্বনও করা হব পারে সচিকান্ত দাসক কিন্তু যি কি নহওক আজি প্রথম দিনাখনেই দেখিলে পোৱা গৈছিলে যে এনে ধরনের একটা নোহা নুপূজা ঘটনা সংঘটিত হল যত দেখিলে পোৱা গল যে সচিকান্ত দাসে মুখ্যমন্ত্রীগারীর ওসর আঁঠু কাড়িলে আর এক প্রকার নিশ্চিত করলে যে হয়তো বা বিজেপিলে অতি সালে গমন করব এখন পরিষ্কার ছবি দেখবলে পাওয়া গল জ্যেষ্ঠ সাংবাদিক বিজু ডেকা আছে আমার সঙ্গে সংযুক্ত হয় বিজু আপনার ওসরলে আছো ইতিমধ্যে আমি পোয়ার ভাগর কথাখিন দেখাইছো বা জানাইছো বিজু কিন্তু এই মুহূর্ত যুক্ত খবর আমার হাতলে আছে সেই অনুপাতে যে এক বৈঠক অনুষ্ঠিত হয়েছে হয়তো নিলম্বন করা হব পারে সচিকান্ত দাসক নজিরবিহীন ঘটনা আজি অসম বিধানসভাত সংগঠিত হল আসলতে অসম বিধানসভার শীতকালীন অধিবেশনের আরম্ভণি দিনটোতেই কংগ্রেসের রহা সমষ্টির বিধায়কগী নাটকীয়ভাবে আহি তেওঁ মুখ্যমন্ত্রীর অসম সচিবালয়ের যে কার্যালয় আছে মুখ্যমন্ত্রী তাত আহি উপস্থিত হয় আর মুখ্যমন্ত্রী আঁঠু কাঢ়ি তেওঁ সরকার সমর্থন দিয়া বলে উল্লেখ করেছে আর মুখ্যমন্ত্রী এই সন্দর্ভত কৈছে যে আগতে আপনার সাংবাদিক কলে তেওঁ যে আগতে দল ত্যাগ করে বিধায়ক পদ ত্যাগ করে উপনির্বাচনত জয়ী হয়ে আহি বিজেপি কি হয়েছিল যে কংগ্রেসের বিধায়ক এতিয়া কিন্তু তার সলনি দ্বিতীয়টো সূত্র মতে এইগৰাকী আহিছে ডাইরেক্ট যোগদান করা নাই কিন্তু সরকারের পক্ষ থাকিব অর্থাৎ তেওঁ পক্ষিয়াকৈ চৰকাৰ ক্ষমতাত থাকিব কিন্তু বিধায়ক হিচাপে কংগ্ৰেছতে থাকিব কিন্তু এতিয়া যিটো ঘটনা সংঘটিত হল নজিৰবিহীন ঘটনা তাৰ পাছত জৰুৰীভাৱে যিখন বৈঠক ইতিমধ্যে আৰম্ভ হৈছে অসম বিধানসভাৰ কংগ্ৰেছ বিধায়িনী কক্ষত তাত দুটা বিষয় লৈ আইনী সংক্রান্তীয় দুটা বিষয়ক লৈ কংগ্রেসের নেতৃত্ব বিরোধী দলপতিগৰাকী নিজে আছে উপদলপতি আছে চিফ হুইপ কংগ্রেসের উপস্থিত আছে পর্যালোচনা করব আসলে বিধায়ক পদৰ পৰা খারিজ করার বাবে অধ্যক্ষর ওসর পত্র যদি দিয়ে সিদ্ধান্ত লয় তেতিয়াহলে অধ্যক্ষর উপর নির্ভর করব বিধায়ক পদ খারিজ করব নে নকরে এইটো দুবছর তিন বছরলৈকে অধ্যক্ষে সেই বিষয়টো নিজের আয়ত্ত রাখি বিধায়ক পদ খারিজ নকৰিব পাৰে আন এটা বিষয় থাকিব যদি কংগ্রেসে সচিকান্ত দাসক দলের পর নিলম্বন করে বিধায়ক পদ থাকি যাব নির্দলীয় হিসাবে থাকিব কিন্তু বিধায়ক পদ থাকিব এই দুটা বিষয় আছে আইনি বিষয় কোনটো বিষয়ক লৈ কংগ্রেসের বিধায়িনী দলে এই সন্দর্ভত সিদ্ধান্ত লয় সেটি স্পষ্ট হব কিছু মুহূর্তের পাছত দেখা যাব কি সিদ্ধান্ত লয় আসলে বিধায়ক পদ খারিজের অধ্যক্ষক পত্র দিব নে দলের পর বহিষ্কার করার সিদ্ধান্ত লব সেটো এই বৈঠকত সিদ্ধান্ত হওয়ার সম্ভাবনা আছে বিজু আপনি ইতিমধ্যে কৈছে যে এটা নজিরবিহীন ঘটনা সংঘটিত হল সঁচাকৈ অতি নাটকীয়ভাৱে এটা ঘটনা সংঘটিত হল হয়তো বা কংগ্রেস দলে সেই তেনেকুৱা ধৰণৰ এটা পৰিস্থিতিৰ সন্মুখীন হ'ব লাগিব বুলি আজি প্ৰথম দিনটোতে ভবাই নাছিল গতিকে তাত এখন নাটক সৃষ্টি হল আৰু সেই নাটকখনত দেখিবলৈ পোৱা গল কেনেধৰণে আঁঠু কাঢ়িলে কেনেধৰণে আগবঢ়াই নিয়া হল বা কেনেধৰণে গামোচা পিন্ধাই কেনেধৰণে সকলোবোৰ এটা সঁচাকৈ চাবলৈ গলে নোহোৱা নুপূজা এটা কথা হল যি কি নহওক এতিয়া যিখন বৈঠক অনুষ্ঠিত হৈছে তাত দুটা কথা আপুনি ইতিমধ্যে কৈছে যে দুটা কথাৰ ওপৰত হয়তো আলোচনা হ'ব পাৰে কিন্তু কি সিদ্ধান্ত গ্রহণ করব কিন্তু আপনি যেহেতু পোয়ার ভাগৰ পৰা আছিল গতিকে কংগ্রেসের কোনো লোকৰ সৈতে বা নেতাৰ সৈতে আপনি কথা পাতিছিল নেকি তেওঁলোকৰ প্ৰতিক্ৰিয়া কেনে ধৰণে আছিল বিৰোধী দলপতিগৰাকী এই সন্দৰ্ভত কৈছে যে তেওঁ ভবা নাছিল কথাটো আৰু তেওঁ দলৰ এগৰাকী নিষ্ঠাবান কৰ্মীকে কিয় সিদ্ধান্ত লল টিভি চাইহে তেওঁ গম পাইছে বুলি তাৎক্ষণিক প্ৰতিক্ৰিয়া দুপৰীয়াৰ ভাগত কৰিছিল হেঁচা প্ৰয়োগ কৰা হৈছিল বুলিও কিন্তু তেওঁ এটা কথা কৈছিল বিজু
হেতু কেনে ধৰণে কি বা বুজাবলৈ চেষ্টা কৰিছে ভাবুকি তেওঁ কৈছে ৰূপজ্যোতি কুৰ্মী আৰু সুশান্ত বৰগোহাঁই যোৱাৰ সময়তো তেওঁ কৈছিল যে কাকো ধৰি ৰাখিব নোৱাৰি কাৰ মন কাৰ লগত মিলিত হৈ আছে ধৰিব নোৱাৰি কাকো ধৰি ৰাখিব নোৱাৰি নিজে যদি দলৰ প্ৰতি আনুগত্য থাকে একনিষ্ঠ কৰ্মী হয় তেতিয়াহ'লে কংগ্ৰেছত থাকিব তেওঁ ধৰি ৰাখিব নোৱাৰা কথাটো কিন্তু আগতে সুশান্ত বৰগোহাঁই আৰু ৰূপজ্যোতি কুৰ্মী যোৱাৰ সময়তো তেওঁ কৈছিল আৰু আজি আজিও পুনৰ তেওঁ সেই একেখিনি একেটা সুৰতেই কৈছে আৰু দেৱদত্ত শইকীয়াৰ বিপৰীতে উপদলপতিৰ ৰকিবুল হুছেইনে এটা কথা কৈছে যে তেওঁ হতভম্ব মৰ্মাহত বুলি উল্লেখ কৰিছে এইটো এটা গুৰুত্বপূৰ্ণ বিষয় কিন্তু তেওঁলোকে দলৰ বিধায়কক ৰাখিব পৰা নাই সেইটো অতি গুৰুত্বপূৰ্ণ আৰু দলটো এনেদৰে নিষেধ হ'ব নেকি বুলি উল্লেখ কৰাত সাংবাদিকে আমি প্ৰশ্ন কৰিছিলো মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক তেওঁ কৈছে যে গণতন্ত্ৰ চলি থাকিব বিৰোধীও থাকিব সকলোকে নানো বিৰোধী এখনত থাকিব কিন্তু মনে মিলাসকল আহিব আৰু তেওঁলোকে আৰু এটা উল্লেখ কৰিছে যে শাসকীয় পক্ষৰ যিটো বিধানসভাৰ গেলেৰী সেই গেলেৰীটো সৰু বুলি কৈছে তাত আসনৰ সংখ্যা সীমিত সেইকাৰণে আমি পাকে প্ৰকাৰে এইটোৱে বুজালে যে হয়তো সেই গেলেৰীটো আৰু অকণমান ডাঙৰ হ'ব লাগিব হয়তো আৰু বহু লোক বিজেপি যোগদান কৰিব এনেধৰণৰ এটা কথা হয়তো তেওঁ বুজাবলৈ চেষ্টা কৰিলে কিন্তু এনেকুৱা ধৰণৰ এটাও তেওঁ অৰ্থ বহন কৰিলে যে হয়তো বিৰোধীত খুব লাহে লাহে কমি যিহেতু আমি দেখি আহিছোঁ যে কমি কমি গৈ আছে সংখ্যা গতিকে তেনেধৰণে হয়তো কমি গৈ থাকিব কিন্তু তথাপিতো তেওঁ এটা কথা কৈছে যে একেবাৰে আমি শেষ কৰি নিদিওঁ কাৰণ বিৰোধী লাগে গণতন্ত্ৰৰ বিৰোধী লাগে এটা খুব আচলতে চাবলৈ গ'লে বিজু আপুনি যদি চাই কংগ্ৰেছৰ বাবে এক প্ৰকাৰ আমি ধুমুহা শব্দটো ইয়াত আচলতে ব্যৱহাৰ নকৰোঁ বা আমি এনেকৈও ক'ব নোৱাৰোঁ যে মুখ্যম আঘাত ক'ব পাৰি যে আজিৰ দিনটোত কংগ্ৰেছৰ অসমৰ যিটো পৰিৱেশ বা যিখন ছবি সঁচাকৈ অতি দুৰ্ভাগ্যজনক বুলি ক'লেও চাগে ভুল কোৱা নহ'ব বিজু নে কি কয় হয় যোৱাকালি কিন্তু এটা কথা ইংগিত দিছিল মুখ্যমন্ত্ৰীয়ে দিছপুৰত জনতা ভৱনত এক অনুষ্ঠানত অংশগ্ৰহণ কৰি সাংবাদিকৰ প্ৰশ্ন উত্তৰত কৈছে যে মাজুলীত যেনে উপ নিৰ্বাচনটো হ'ব খালী হৈ আছে আসনখন তাৰ লগতে তেওঁ কৈছে যে উপ নিৰ্বাচন মই বিচৰা নাই কিন্তু বিধানসভা অহাকালিৰ পৰা অনুষ্ঠিত হ'ব তাত আপোনালোকে দেখিব ক'ত কি হৈ আছে কোন ক'ত বহিব এই প্ৰসংগ এই কথাখিনি কিন্তু যোৱাকালি স্পষ্ট ভাষাৰে মুখ্যমন্ত্ৰীয়ে উল্লেখ কৰিছিল তাৰ পাছত আজি প্ৰথম দিনটো শীতকালীন অধিৱেশনৰ প্ৰথম দিনটোতে তেওঁ যোৱাকালি যিটো ইংগিত দিছিল তাৰে বহিঃপ্ৰকাশ ঘটিল নাটকীয়ভাৱে আহিল তেওঁ শশীকান্ত দাস কিন্তু দল ত্যাগ কৰি নহয় বিধায়ক পদ ত্যাগ কৰি নহয় কংগ্ৰেছৰ বিধায়ক পদ ত্যাগ কৰি নহয় তেওঁ আহি চৰকাৰৰ সমৰ্থনত চৰকাৰী আসনত তেওঁ বহিব সেইটো উল্লেখ কৰিছে এইটো হ'ল মুখ্যমন্ত্ৰী মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কৈছে যে এইটো হ'ল দ্বিতীয় সূত্ৰ তেওঁ আগৰ সূত্ৰটো আছিল দল ত্যাগ কৰি কংগ্ৰেছৰ বিধায়ক পদ ত্যাগ কৰি পেলাই উপ নিৰ্বাচনৰ জৰিয়তে শাসকীয় পক্ষত বহিব কিন্তু এইটো হ'ল দ্বিতীয় সূত্ৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা যে থাকিব কংগ্ৰেছতে থাকিব কিন্তু তেওঁ চৰকাৰী চৰকাৰক সমৰ্থন দিব আৰু চৰকাৰী পক্ষত বহিব বিজু ধন্যবাদ জনাইছো আৰু এয়া আছিল আজিৰ দিনটোৰ বিশেষকৈ আজিৰ দিনটোত আমি দেখুৱাই গৈছিলোঁ যে পুৱাৰ ভাগতে এই এটা নজিৰবিহীন ঘটনা সংঘটিত হ'ল যাকে লৈ এক প্ৰকাৰ ক'ব পাৰি যে যথেষ্ট প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে আৰু বৰ্তমান এখন বৈঠক তাত অনুষ্ঠিত হৈছে আৰু বিশেষকৈ শশীকান্ত দাসক কংগ্ৰেছৰ পৰা নিলম্বন কৰা হ'ব নে কেনেকুৱা ধৰণৰ বা বিধায়ক পদ খাৰিজ কৰা হ'ব তাকে লৈ বিধায়িনী কক্ষত এক গুৰুত্বপূৰ্ণ বৈঠক অনুষ্ঠিত হৈছে বিজেপি নহয় এবাৰ অগপলৈ হে আহিব এজন নতুন বিধায়ক আৰু এই তাৎপৰ্যপূৰ্ণ মন্তব্য অগপৰ কাৰ্যকৰী সভাপতি তথা মন্ত্ৰী কেশৱ মহন্তৰ কংগ্ৰেছ বিধায়ক শশীকান্ত দাসৰ বিজেপি গমনক কেন্দ্ৰ কৰি ব্যাপক চৰ্চা অব্যাহত থকাৰ সময়তে মন্ত্ৰী কেশৱ মহন্তই আন এটা নতুন খবৰ দিলে অৱশ্যে এতিয়াই বিধায়কজনৰ নাম প্ৰকাশ কৰিব খোজা নাই মন্ত্ৰীগৰাকীয়ে আৰু আজি কলাক্ষেত্ৰত পৌৰ নিৰ্বাচন সন্দৰ্ভত দলীয় আলোচনাত অংশগ্ৰহণ কৰে মন্ত্ৰী কেশৱ মহন্তই তাৰ পিছতে এটা তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিলে যে এইবাৰ অগপলৈ এগৰাকী নতুন বিধায়ক আহিব অগপৰ কাৰ্যকৰী সভাপতি তথা মন্ত্ৰী কেশৱ মহন্তই এই ব্যাখ্যা কৰিলে কংগ্ৰেছ বিধায়ক শশীকান্ত দাসৰ বিজেপি গমনক লৈ যিহেতু ব্যাপক চৰ্চা চলি আছে তাৰ মাজতে আন এটা ইংগিতো বহন কৰিলে আৰু আন এটা নতুন খবৰ দিলে অৱশ্যে এতিয়াই বিধায়কজনৰ নাম প্ৰকাশ কৰিব খোজা নাই মন্ত্ৰীগৰাকীয়ে এতিয়া আমি নিৰ্বাচনৰ কাৰণে প্ৰস্তুত হৈছোঁ আৰু মিত্ৰতাৰ বিষয়টো চূড়ান্ত হোৱা নাই কিন্তু মিত্ৰতাৰ পক্ষতে গৈ আছে বুলি আমি জানিব পাৰিছোঁ নতুন বিধায়ক কথা ওলাই আছে কিবা আলোচনা আপোনালোকৰ লগত বা কোনোবাই যোগাযোগ কৰিছে নেকি বৰ্তমান যোগাযোগ আছে কিন্তু মই এতিয়া নাম প্ৰকাশ নকৰোঁ যোগাযোগ আছে সকলোৱে চাই যে সেই সমষ্টিটোৰ পৰা আকৌ পুনৰ নিৰ্বাচিত হ'বৰ হ'লে
কোনটো দলৰ পৰা নিৰ্বাচিত হোৱাৰ বেছি পথ প্ৰশস্ত হ'ব সেই কথাবিলাক অকণমান পৰ্যালোচনাৰ ভিতৰত আছে। বিজেপি বিভিন্ন দলৰ আপোনালোকৰ লগত আলোচনা চলিছে বিধায়কৰ বৰ্তমানৰ বিধায়ক নাই নাই আছে তেনেকুৱা যোগাযোগ কৰিছে আছে দেওবাৰৰ পৰা নাজিৰাত গড়ৰ ট্ৰাক দুদিন ধৰি ট্ৰাক চলোৱা গড় দুটাক অৱশেষত ট্ৰাংকুলাইজ কৰিবলৈ সক্ষম হৈছে বন বিভাগৰ দলে এটা গড়ক নিয়ন্ত্ৰণ কৰাৰ পিছত আনটো গড়কো ট্ৰাংকুলাইজ কৰে বন বিভাগে উল্লেখযোগ্য যে দেওবাৰৰ পৰাই বনাঞ্চলৰ পৰা ওলাই অহা গড় দুটাই আতংকময় পৰিৱেশৰ সৃষ্টি কৰি আহিছিল গড়ৰ মুক্ত বিচৰণক লৈ শংকিত গাঁওবাসীয়ে বন বিভাগক খবৰ দিয়ে আৰু বহু সময় ধৰি চলোৱা প্ৰচেষ্টাৰ অন্তত অৱশেষত দুয়োটা গড়ক ট্ৰাংকুলাইজ কৰিবলৈ সক্ষম হ'ল বন বিভাগৰ লোকে আমি কিছু দৃশ্য দেখুৱাইছোঁ অহৰহ প্ৰচেষ্টা চলে আৰু নিউজ এইটৰ এক্সক্লুচিভ দৃশ্য আমি দেখুৱাইছোঁ এই মুহূৰ্তত দেওবাৰৰ পৰাই যিহেতু গড় দুটাই ট্ৰাকৰ সৃষ্টি কৰি আছিল বন বিভাগে ইতিমধ্যে দুয়োটা গড়কে ট্ৰাংকুলাইজ কৰিবলৈ সক্ষম হৈছে অসম বিধানসভাৰ শীতকালীন অধিৱেশনৰ আৰম্ভণিৰ দিনটোতে আজি সদনত এক হুলস্থুলীয়া পৰিৱেশৰ সূচনা হয় গৰুখুটি কাণ্ড আৰু ভূমি নীতিক লৈ সদনত বিৰোধী এ আই ডি এফ আৰু কংগ্ৰেছে অনা দুটা সভা স্থগিত প্ৰস্তাৱক লৈ শাসক বিৰোধী পক্ষৰ মাজত বাক বিতৰ্কৰ সূচনা হয় হুলস্থুলীয়া পৰিৱেশৰ বাবে অধ্যক্ষই 10 মিনিটৰ বাবে সদন স্থগিত ৰাখে যদিও পিছত সদনৰ আৰম্ভ হোৱাত পুনৰ একে পৰিৱেশৰে সূচনা হয় সোমবাৰৰ পৰা 5 দিনীয়া কাৰ্যসূচীৰে আৰম্ভ হ'ল অসম বিধানসভাৰ শীতকালীন অধিৱেশন কিন্তু আৰম্ভণিৰ দিনটোতেই সদনৰ পৰিৱেশ হুলস্থুলীয়া হৈ পৰে প্ৰশ্নকালীন ঘণ্টাৰ পিছত শূন্যকালীন সময়ত বিৰোধী এ আই ইউ ডি এফে গৰুখুটিৰ উচ্ছেদ অভিযান আৰু কংগ্ৰেছে ভূমি নীতিক লৈ দুটা সভা স্থগিত প্ৰস্তাৱ আনে কিন্তু গৰুখুটিৰ বিষয়টো আদালতৰ বিচাৰাধীনভাৱে সদনত আলোচনা কৰিব পৰা নাযায় বুলি অধ্যক্ষই যুক্তি দি প্ৰস্তাৱটো অগ্ৰাহ্য কৰে গৰুখুটিৰ বিষয়টো সাবজুডিচ হৈ আছে সাবজুডিচি হৈ থকা কোনো বিষয়ৰ ওপৰত আমি সদনত কথা পাতিব নোৱাৰোঁ অধ্যক্ষৰ এই যুক্তিৰ তীব্ৰ বিৰোধিতা কৰে এ আই ডি এফৰ বিধায়কসকলে সদনত সকলো কাৰ্যক্ৰমণিকা বাদ দি গৰুখুটিৰ বিষয়ত আলোচনা বিচাৰে এ আই ইউ ডি এফে গৰুখুটিত অমানৱীয় উচ্ছেদ হ'ল তাত যেনেকৈ আৰক্ষীয়ে মানুহৰ ঘৰ দুৱাৰ জ্বলালে বহু লোকক আহত কৰিলে দুজন লোকক গুলিয়াই হত্যা কৰিলে এই বিষয়বিলাক আলোচনা কৰাৰ লগতে আমি দেখিছোঁ নগাঁও মৰিগাঁও শোণিতপুৰ দৰং বিলাসীপাৰা গোৱালপাৰা ধুবুৰী আৰু অসমৰ বিভিন্ন ঠাইত নতুনকৈ চৰচাপুৰীত বসবাস কৰা লোকসকলক চৰকাৰে উচ্ছেদৰ জাননী প্ৰেৰণ কৰিছে গতিকে এই বিষয়টো আমি আলোচনা কৰাৰ কাৰণে আজি আমি সভা স্থগন প্ৰস্তাৱ দিছিলোঁ কিন্তু চৰকাৰে সেইটো অধ্যক্ষ মহোদয়ে মানি নোলোৱাৰ কাৰণে আমি আজি সদনৰ পৰা আমি ৱাক আউট কৰি ওলাই আহিলোঁ কিন্তু অধ্যক্ষই আদালতৰ বিচাৰাধীন বিষয়ত সদনৰ মজিয়াত আলোচনা হ'ব দিব নোৱাৰে বুলি ঘোষণা কৰে ইপিনে বিৰোধী কংগ্ৰেছে ভূমি নীতিক লৈ অনা সভা স্থগিতৰ প্ৰস্তাৱকো অধ্যক্ষই অগ্ৰাহ্য কৰে এডজৰ্ণমেণ্ট মচন পাইছোঁ ভূমিৰ মানে নীতিৰ ওপৰত আৰু সেইটো ক্ষেত্ৰত মানে যিটো বিষয় এই বিষয়ত বিশেষ একো তথ্য মই পোৱা নাই মাত্ৰ বাতৰি কাকতৰ কথা উল্লেখ কৰি ফেলে সেইটো দিয়া হৈছে এইটো মই কৰা নাই এইখন হাউচে কৰি লৈছে তো এইখন হাউচত এডজৰ্ণমেণ্ট মচনৰ ক্ষেত্ৰত ইয়াৰ এডমিচিবিলিটিৰ ওপৰত সিদ্ধান্ত লোৱাটো স্পীকাৰক দিছে মই কি কৰিম অধ্যক্ষই দুয়োটা সভা স্থগিত প্ৰস্তাৱ অগ্ৰাহ্য কৰা সদনত বিৰোধী কংগ্ৰেছ আৰু এ আই ইউ ডি এফে হুলস্থুলীয়া পৰিৱেশৰ সূচনা কৰে লগতে শাসকীয় পক্ষই বিৰোধী বিধায়কসকলক উভতি ধৰে এনে পৰিৱেশত অধ্যক্ষই 10 মিনিটৰ বাবে সদন স্থগিত ৰাখে কিন্তু 10 মিনিটৰ পিছত আৰম্ভ হোৱা সদনত পুনৰ ভূমি নীতিৰ প্ৰসংগ উত্থাপন কৰে বিৰোধী কংগ্ৰেছে আইন সংশোধন কৰিব লাগিব বিধি সংশোধন কৰিব লাগিব সেই গতিকে মই ভাবোঁ যে এইটো এটা গুৰুত্বপূৰ্ণ বিষয় যিহেতু প্ৰতিখন জিলাৰ পৰাই 12,000, 20,000, 25,000 ভূমিহীন আছে বুলি আমাৰ বিধানসভাৰ তথ্যত আছে সেই গতিকে আমি সেই চৰকাৰী মাটিখিনি কেনেকৈ আমি অইনক দি দিব পাৰোঁ ব্যৱসায়িক স্বাৰ্থত যিটো আইনত নাই সেই গতিকে মহোদয় এইটো আলোচনা কৰাৰ সুবিধা দিয়ক এই আপোনাক অনুৰোধ জনালোঁ কিন্তু সদনত পুৰণি বিষয়ৰ দোহাই দি বিষয়টো আলোচনা কৰা নাযায় বুলি সংসদীয় পৰিক্ৰমা মন্ত্ৰী পীযুষ হাজৰিকাই সদৰি কৰে অধ্যক্ষ ডাঙৰীয়া দি মোচন মাষ্ট বি ৰেষ্ট্ৰিক্টেড টু এ স্পেচিফিক মেটাৰ অফ ৰিচেণ্ট অকাৰেঞ্চ আপুনি এডমিচিবিলিটিৰ ওপৰত অহাই নাই মই জাষ্ট ৰেফাৰেঞ্চতে আনিছোঁ বিকজ আপুনি এইটো একচেপ্ট কৰা নাই এইটো ৰিচেণ্ট নহয় ইট ইজ এ কেছ অফ 2006 এণ্ড 2009 আৰু বাকী মই বেছি কথা নকওঁ
বিষয়টোত বিরোধী কংগ্রেসে আলোচনা বিচাৰে যদিও শেষত অধ্যক্ষ বিশ্বজিৎ দৈমাৰীয়ে খারিজ করে। ইয়ার প্রতিবাদত বিরোধীয়ে সদন ত্যাগ করে। এনেদরে আরম্ভণির দিনটাই হুলস্থুলীয়া পরিবেশের সূচনা হল শীতকালীন অধিবেশন। ব্যুরো রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট। প্রাইম টাইম 18 আর খবর আছে, সময় পুনৰ এটি বিৰতি।